अनमोल ड्रीमलाइट प्रेजेंट्स आईना टेस्ट इतना भाए कोई रोक ना पाए सहयोग करिसे ऑल न्यू ड्यूएट नूतन चिंता धारा आईना দেখুন আজি হয় কওকচোন কোন আছে ঘৰত আমি আছো আমি মানে কোন কোন মই খুৰী আৰু বা এজনী বাক মাতা কিয় আমি মাতিবলৈ কৈছো মাতি দিয়া তুমি ৰৈ আছা যে নামাতা কিয় কিন্তু তেওঁক কিয় বিচাৰিছে আমি তেওঁক মাতিবলৈ কৈছো বছ মাতি দিয়া যোৱা আহা যোৱা সোনকালে মাতি দিয়া আমাৰ বেলেগ কামতো আছে আহা কি কৰিছে ওলাই অহা নাই যে গৌরী তই মই গৌরী এইয়া দেখিলি দেখিলি মই ঠিক কৈছিলো না মানুহে যদি এইবিলাক কথা জানে তোৰ কি অৱস্থা হব তই এবাৰ ভাবি চাইছ নে খুৰাক ভতিজাক মিলি মানুহক বাৰে বাৰে ঠগিব বিচাৰিছে ৰহ এতিয়া মই সব মানুহক জনাই দিম ঐ উলিয়া উলিয়া এই উলিয়া কি ফোনটো উলিয়া ৰব বহুত ক'লে বহুত শুনিলো এতিয়া মোৰ কথা শুন মই এটা কথা ভাবিছো কোৱা শচীনক একমাত্ৰ সুস্থ কৰিব পাৰিব গৌৰীয়ে সেইটো কথাটো আপুনিও জানে অনামিকা গোস্বামী যিহেতু গৌৰী নহয় দুয়োজনীৰে মাজত দেখাতহে মিল আছে গতিকে মই নাভাবো যে তাই শচীনক সুস্থ কৰি তুলিব পাৰিব শচীনক যদি সুস্থ কৰি তুলিব পাৰে একমাত্ৰ গৌৰীয়েহে গতিকে যিকোনো প্ৰকাৰে আমি গৌৰীক বিচাৰি পাবই লাগিব মই এইটো অকল শচীনৰ কথা ভাবি কোৱা নাই গৌৰীকোতো আমি এনেকৈ এৰি দিব নোৱাৰো কিন্তু গৌৰীক তুমি কেনেকৈ বিচাৰি উলিয়াবা তাই ক'ত আছে তাৰ কিবা এটা উমানটো আমি পাব লাগিব উমান আমি বিচাৰি উলিয়াব লাগিব কেনেকৈ মই তাইক বিচাৰি যাম ক'ত ক'ত সেইটো মই নাজানো কিন্তু তাই যতি নাথাকক মই বিচাৰি উলিয়ামেই কি এইটো মোৰ শেষ সিদ্ধান্ত আপোনালোকৰ কি এতিয়াও বিশ্বাস হোৱা নাই আচ্ছা তাৰমানে তই সঁচাকেই গৌৰী নহয় মই এটা কথা বুজি পোৱা নাই কোনোবা এজন মানুহৰ লগত কাৰোবাৰ চেহেৰাৰ মিল থাকিল বুলিয়েই সেই মানুহজনে হয় বুলি ইমান কনফিডেণ্টলি আপুনি কেনেকৈ ভাবি ল'ব পাৰে মই সেইটো কথা বুজি পোৱা নাই তাৰমানে তই মানে তুমি ইহঁতৰ ঘৰ কেনেকৈ পালা হিউমেনিটিৰ খাতিৰত মই এইখন ঘৰলৈ আহিছোঁ অফিচত ভৰি দিয়ে মই এটাই নাম শুনিছিলোঁ গৌৰী আৰু এই নামটো শুনি শুনি মই অতিষ্ঠ হৈ পৰিছিলোঁ কিন্তু পিছত যেতিয়া গোটেই ঘটনাবোৰ গম পালোঁ তেতিয়া এই ঘৰখনৰ প্ৰতি মোৰ পুতৌ জন্মিল এজনী ছোৱালীৰ কাৰণে কেনেকৈ এখন ঘৰ ধ্বংস হৈ যাব পাৰে সেই কথাটো ভাবি মই উচুপি উঠিছিলোঁ আৰু তেতিয়াই মই সিদ্ধান্ত লৈছিলোঁ যে মই অনামিকাই যদি এই ঘৰখনৰ অলপ হ'লেও সহায় কৰিব পাৰোঁ তেনেহ'লে মই কিছু পৰিমাণে হ'লেও সুখ অনুভৱ কৰিম কিন্তু আপোনালোকে বাৰে বাৰে মোক গৌৰী গৌৰী বুলি মেণ্টেলি হেৰাছমেণ্ট কিয় দি আছে যদি এতিয়াও বিশ্বাস হোৱা নাই তেনেহ'লে ব'লক পুলিচ ষ্টেচনলৈ ব'লক মই তাত গৈ প্ৰমাণ দিম যে মই গৌৰী নে অনামিকা গোস্বামী যাব যাব মোৰ লগত পুলিচৰ ওচৰলৈনো কিয় যাব লাগে গৌৰীৰ দৰে একে দেখিছিলোঁ কাৰণে আমি ভাবিছিলোঁ আপোনালোকৰ ভাৱ আপোনালোকৰ চিন্তা আপোনালোকৰ লগত ৰাখক মোক আমনি নকৰিব নহ'লে মই পুলিচক ইনফৰ্ম কৰিবলৈ বাধ্য হ'ম হ'ব দিয়া
তুমি চিন্তা কৰিব নালাগে, আমি মানুহবিলাকক বুজাই দিম নহয়। নাই, মই মোৰ কথা চিন্তা কৰি কোৱা নাই, মই আপোনালোকৰ মেণ্টেলিটি দেখিহে চিন্তাত পৰিছো। আচলতে গৌৰী অমংগলীয়া আছিল নে আপোনালোকে তাইক অমংগলীয়া সজালে? কি কথা কৈছা? তাই যে অমংগলীয়া আমাৰ ওচৰত বহুত প্ৰমাণ আছে। আৰে বাদ দিয়ক আপোনালোকৰ প্ৰমাণ। যিবোৰ মানুহে জোৰ কৰি অনামিকাক গৌৰী সজাব পাৰে, সেইবোৰ মানুহে মনেৰে কি কি ভাবিব নোৱাৰে। কিন্তু আপুনি তাইক ক'ত বিচাৰি যাব? মই তাইক বিচাৰি যাবলৈ সাহস কৰিছো যেতিয়া তোমালোকে ইমান আপত্তি কৰাৰ কাৰণ কি? তোমাক এনেকৈ পঠিয়ালৈ আমি জানো শান্তিত থাকিব পাৰিম? সন্মুখত যিবোৰ ঘটি আছে সেইবোৰ দেখি জানো তহঁতৰ অশান্তি লগা নাই? মই সুস্থ মানুহ এজনী তাইক বিচাৰি যাব খুজিছো, তাতে তহঁতৰ আপত্তি কৰিব লাগে কি আছে মই বুজি পোৱা নাই। তাইক বিচাৰি থাকি একো লাভ নাই খুৰী, মই তোমাক সেইকাৰণে এইবোৰ কৈ আছো। কিয় লাভ নাই? তাৰমানে তাইক আমি বিচাৰি পাব নালাগে নেকি? তাই নিজে নাহিলে আমি তাইক বিচাৰি থাকি একো লাভ নাই। তুমি কথাটো বুজিবলৈ কিয় চেষ্টা কৰা নাই? তহঁতে ভাবি থকা অসম্ভৱক মই সম্ভৱ কৰি দেখুৱাব খুজিছো। সেইটো কথা সঁচা যে পৃথিৱীখন বৰ ডাঙৰ, কিন্তু মনৰ জোৰ থাকিলে পৃথিৱীখনকো ক্ষুদ্ৰ কৰিব পাৰি। মই কাইলৈ ৰাতিপুৱাই ওলাই যাম। শচীনৰ দায়িত্ব তহঁতৰ ওপৰত দিলোঁ। গৌৰীক লৈ যাতে মই ভালে ভালে ঘূৰি আহিব পাৰোঁ আৰু ঘূৰি আহি যাতে এই ঘৰখন ভালদৰে দেখিব পাওঁ। মই কি কৈছোঁ তহঁতে বুজি পাইছ নহয়? বুজিছোঁ। বিশাল কি কৰিব খুজিছে? মনে মনে থাকা, একো নক'বা। ভগৱানৰ কি সৃষ্টি, যজা ল'ৰা ছোৱালী বাদ দি আন মানুহ যে একেই থাকে মই ভবাই নাছিলোঁ। ছোৱালীজনীৰ আগত লাজে পালোঁ। লাজ পাবলৈ কি হ'লো? আমাৰ গাত ভুল নাই বুজিছ, আমি ছোৱালীজনীক গৌৰীৰ দৰে একে দেখা পালোঁ, গতিকে গৌৰী বুলি ভাবিমেই। মই কিন্তু প্ৰথমে তাইক যিমান ক'লেও বিশ্বাস কৰা নাছিলোঁ, যেতিয়া পুলিচৰ কথা ক'লে তেতিয়াহে বিশ্বাস কৰিলোঁ। ময়ো মিছা কথা এটা পুলিচৰ ওচৰত যাবলৈনো কোনে সাহস কৰে? আচ্ছা, ইকবাল নামৰ মানুহটোৱে ভৱানীহঁতক ইমান সহায় কৰাৰ কাৰণটো কি? ছোৱালীজনীয়ে কোৱা নাছিল জানো গৌৰীৰ হাজবেণ্ডৰ অফিচত ইকবালে কাম কৰে? তাৰমানে গোটেই কামখিনি গৌৰীৰ হাজবেণ্ডেহে কৰাই আছে? হয় চাগে, কিন্তু তেওঁ নিজে নাহি বেলেগক কিয় দায়িত্ব দিছে? আহে চাগে মনে মনে, আমি নেদেখাকে? নাই, আহিব নোৱাৰে, এদিন নহয় এদিনটো আমাৰ চকুত ধৰা পৰিলেহেঁতেন। আপুনি কি ক'ব বিচাৰিছে? বৰ বেলেগ হাঁহি মাৰিলে যে। মই কিবা এটা ৰহস্যৰ গুণ পাইছোঁ বুজিছ? কি ৰহস্য? এতিয়া নকওঁ, এদিন গৌৰীৰ হাজবেণ্ডৰ অফিচলৈ যাম, তাৰ পাছত কম ৰহস্যটো কি। কি হ'ল জানো দাদা, গুচি গ'ল যে, কি ৰহস্য নক'লে যে। হয় কওক। ক'ত আছে? মই খুৰাৰ ঘৰতে আছো। অলপ বেছি দেৰি হ'ল নেকি? যাম। প্ৰথমতে ইমান সময় থাকিলে ভাল নহ'ব বুলি ভাবিহে কথাটো কৈছোঁ। প্ৰব্লেম এটা হৈছিলে। কি? গোটেই কথাখিনি মই আপোনাক অফিচত গৈয়ে ক'ম। ঠিক আছে, সোনকালে আহক, বেছি দেৰি নকৰিব। অ'কে, ৰাখিছোঁ। হয়, ৰাখক। কবিতা! অঁ বা, চাওঁ অকণমান এইফালে আহাচোন। গৈছোঁ। বা কওকচোন। মই যাওঁগৈ, মাজে মাজে আহি থাকিম আৰু ই ইকবালো আহি থাকিব। ঠিক আছে, কিবা অসুবিধা পালে লগে লগে আমাক ফোন কৰিবা। মোৰ নাম্বাৰটো বাৰু মই তোমাক দি যাম। হ'ব। আৰু আণ্টিক ভালদৰে চাবা। মেডিচিনবোৰ কেনেকৈ খুৱাব লাগে মই তোমাক দেখুৱাই দিওঁ, ব'লা। আপুনি হয়তো মোৰ কথাটো নাজানে। মানে? মই নাৰ্ছ। হয় নেকি? হয়, প্ৰাইভেট হস্পিটেল এখনতে কাম কৰি আছোঁ। ইকবাল দাৰ কথা পেলাব নোৱাৰিহে দুদিনমান ছুটি লৈ ইয়ালৈ আহিছোঁ। তেতিয়াহ'লেতো খুবেই ভাল কথা, মই এইটো কথা জনাই নাছিলোঁ। আচ্ছা ব'লা, এবাৰ আণ্টিক লগ কৰি যাওঁ। ব'লক। যি কৰে কৰক দিয়া। মই বুজি পোৱা নাই, আজি কিছুদিন ধৰি আমাৰ ঘৰখনৰ মানুহবোৰৰ কি হৈ আছে? খুৰীয়েৰ বা বৌৰ কথাই কোৱা নাই, মই মোৰ নিজৰ কথাও কৈছোঁ। ঘৰখনত কিবা এটা কথা ওলালেই আমি কোনোবাই নহয় কোনোবাই অপোজ কৰোঁৱেই।
কিহর কারণে কিহর কারণে হয়ে আছে এবর এবর করে লাভ কি? একু লাভ হওয়া নাই, নিজের লগতে আনকো কষ্ট দিয়ার বাহিরে একু লাভ হওয়া নাই। আমি তো সকল বুঝন মানুষ, তার পাশাতো আমি কিয় এনেকা করে আছো? এইটো প্রশ্ন মই নিজকে বহুত বার করেছো কিন্তু উত্তরহে বিচারি পাওয়া নাই। যিজনী মানুহে মানে মই তোর মারর কথা কইছো, তেও এক মুহূর্তর কারণেও এইখন ঘর এরিব বিচার নাছিল। অনবরতে আমার ঘর মানুষবুরক লৈ তেও ব্যস্ত হয়ে থাকিছিল। সেইজনী মানুষ আজি মাহ মাহ ধরে এইখন ঘরত নাই, নিজের লড়াটোর লগত তেও কথা পাতিব নিবিচারে। তেও আজিকালি তোর লগত কথা পাতে জানো? নাপাতে, ময়ও তেওঁৰ লগত কথা পাতিবলৈ অসুবিধা পাওঁ। সেয়াই তো আমার কপাল, মাকে পুতেকৰ লগত, পুতেকে মাকৰ লগত কথা পাতিব নিবিচারে। কারণ মাত্র এটাই, এজনের প্রশ্নের উত্তর আনজনের হাতত নাই। একমাত্র এইটো কারণতে আমি মানুষবোর ইজনের পর সিজন আঁতরি আছো। কোনে জানে এই দূরত্ব বাহি গৈ গৈ কি জানি আমি আটাইবুরে এদিন অচিনাকি হয়ে পড়ি। এনেকৈ কিয় কৈছা খুড়া? কবলৈ মই বাধ্য হৈছো, ভাবিবলৈ মই বাধ্য হৈছো। ইমান এটা সংকটের সময়ত খুড়িয়ে যেতিয়া নিজ ইচ্ছামতে কাম কৰিবলৈ লৈছে, মই তেনেকৈ নাভাবি কেনেকৈ ভাবিম? খুড়া, মোৰ আজিকালি একোৱে ভাল নলগা হৈছে বিশাল। ঘরখনেই এজন মানুহৰ কাৰণে আটাইতকৈ নিরাপদ ঠাই, কিন্তু আজিকালি এই ঘরখনক মোৰ এখন অটব্য অরণ্য যেন লগা হৈছে। এই অরণ্যৰ মাজত মানুহ সোমাই থাকিব পাৰে নেকি? বিচাৰিছে খুড়ি? পানী খাব? বাহিৰলৈ যাব নেকি? খুড়ি, জানো কি বিচাৰিছে? মই দেখোন একো ধৰিবই পৰা নাই। খুড়ি, আপুনি কি বিচাৰিছে কওকচোন। ছোৱালীজনী, ছোৱালীজনী কোন গ'ল? কোন ছোৱালী? অলপ আগতে যে আহিছিল ছোৱালীজনী, বাজনী, তেওঁ গ'ল নহয়। কি? অঁ, হেল্ল' গৌৰী। অঁ ক, ক'ত আছ তই? মই অফিচতে। কথা এটা গম পাইছনে? কি? খুড়ীয়ে শচীনক অফিচলৈ পঠিয়াবলৈ বেয়া পাইছে, সেইটোতো সেইটোৱেই। তাতকৈ ডাঙৰ কথা কি জান? কি? তেওঁ তোক বিচাৰি যাব বুলি। কলৈ? নাজানো, মুঠতে তই য'তে আছ তাৰ পৰাই তোক লৈ আনিব বোলে। হেল্ল' হেল্ল', শুনিছনে তই? অঁ শুনি আছো, ক। কথাবোৰ কি হবলৈ গৈ আছে চাচোন, চকুৰ আগতে থকা মানুহজনীক তেওঁ ক'ত বিচাৰি পাব বাৰু? গায়ত্ৰী, ফোন ৰাখা। গৌৰী, তই শুনিছ নহয়? তই কোৱা, আৰু ডাঙৰকৈ কোৱা। গৌৰী, মই এতিয়া ৰাখিছো দেই। হা? ভালকৈ কথা ক'লে তুমি বুজি নোপোৱা নেকি গায়ত্ৰী? তুমি মোক খং কৰিছা কিয়? তাইক কথাবোৰ নক'লে হ'ব জানো? কবা, কিন্তু কোৱাৰো এটা সময় থাকে, যেতিয়া তেতিয়া এইবিলাক বেৰৰো কাম থাকে গায়ত্ৰী। আৰু তোমাৰ দৰে মানুহজনীক একেটা কথাকে কিয় বুজাই থাকিব লগা হৈছে সেইটোহে মই বুজি পোৱা নাই। নেক্সট টাইম যাতে মোক টানকৈ ক'বলৈ বাধ্য নকৰা কথাটো মনত ৰাখিবা। এই শচীন, ৰচোন ৰ, অলপ লাহে লাহে যাচোন। শচীন, শচীন, চিন্তা কৰিলে কথাটো কিবা এটা ইণ্টাৰেষ্টিং, বুইছ? কি ইণ্টাৰেষ্টিং আকৌ? চা, গৌৰী নাই। গৌৰীৰ দৰে একে দেখা ছোৱালী এজনী ভৱানীদাৰ ঘৰত আছে। কথাটো মই কিবা সহজভাৱে ল'ব পৰা নাই। ছোৱালীজনীৰ আগত কথা পাতি ঘূৰি অহাৰ পাছত সকলো কথা মানি লৈছিল, এতিয়া আকৌ কি হ'ল? মানি লৈছিলোঁ, কিন্তু তথাপিও ক'ৰবাত কিবা এটা থাকি গৈছে। ভালকৈ কওকচোন, মই বুজা নাই। চা, যিটো নাম্বাৰৰ পৰা গৌৰীয়ে ৰঞ্জিতদালৈ ফোন কৰিছিল সেই নাম্বাৰটো এতিয়া ছুইচ অফ। আপুনি কেনেকৈ জানিলে?
আরে রঞ্জিত দার পর মতো নাম্বারটা লোলো সুইচ অফ হওয়া কি ডর কথা এনে ডর কথা নয় কিন্তু এই ক্ষেত্রে ডর কথা কেন আমি তাই ফোন করে থাকিম বলে জানিয়ে তাই মোবাইলটা সুইচ অফ করে থাকা যে লাগছে হব পড়ে তাই আমার মানুষের বহুদিনের আঁতরি আছে তেস্থল কেউ আমার কথা পাতি থাকি তাই তাই কথাটা একদম বুঝা নাই ও কোনোবাই যদি কারবাক ভুয়া দিম বলে ভাবে বহুত কামে করবেন কথাবর মানে ভালদরে চিন্তা করে লম বুঝছ তারপর তোক মানে ডিটেলস বুঝাই কম এটা কই থাকলেও তো বুঝি না পাবি বুঝছ হয় নাকি হ্যাঁ গজব কা হে দিন দেখো জরা এ দিওয়ানাপন সো সো জরা তুমি ভি অকেলে হম ভি অকেলে মজা আ রহা হে কসম সে ও কি হল সাইছো তোমাক কি তোমার পরিবর্তন খিনি এ কি কইলু মই রাতি পর রাতি পর ইমান ফুটি পড়া তো মই তো কোনো দিনই দেখা নাই সেই কারণে কিও ফুটি কৰিছা ভাবিছো মই ও এতিয়া মানে মই তুমি সাব লগা কই মই ফুটি কৈছো নহয় নে মই তো তেনে কি ভাবিছো মুখত গানৰ গুণ গুণনি নিজকে সাফ চিকুণ কৰি ৰখা চেষ্টা এই বিলাক দেখিলে তো চকু লাগিবই তুমি কিন্তু কিছু ব্রেইন খটাইছা দেই কাকৈ কি কৈছা তুমি যে মই ব্রেইনৰ ধৰি কথা কৈছা ভুল বুজিছা মই তোমাৰ ব্রেইনৰ তাৰিফহে কৰিছো এনেদৰে যদি তুমি মোৰ অফিচৰ কামবোৰত মাথা মাৰি সহায় কৰি দিলাহেঁতেন ঘৰলৈ এটকা হলেও বেছি আহিলহেঁতেন মই তোমাৰ অফিচৰ কাম কৰি দিব লাগে হেঁতেন বুলিহে কৈছো যি টি কথা ভাবি থকাতকৈ ব্রেইনটো ক'ত খটাব পাৰি তাৰ এটা উদাহৰণহে দিছো আহা বৰ সুন্দৰ মই কলৈ যাম তই অফিচলৈ যাবি আকৌ ইমান দিন অফিচলৈ নগ'লে হ'ব নেকি অফিচৰ মানুহবোৰে তই নোযোৱাৰ কাৰণে বেয়া পাই আছে নহয় বছেও বোলে ফোন কৰি সুধিছে তই অফিচলৈ কিয় যোৱা নাই বুলি বুজিছ সুচিন অই সুচিন কি ভাবি আছ মই অফিচলৈ যাব লাগিব মই অফিচলৈ যাব লাগিব মই অফিচলৈ যাওঁ এতিয়া যাওঁ ৰচোন তোক নিবৰ কাৰণে অফিচৰ পৰা মানুহ আহিব নহয় তেতিয়া যাবি বুজিছ এই সচিন ৰচোন অলপ লাহে লাহে যাচোন সচিন সচিন presence aina taste itna bhaye koi rok na paaye sahajyog korile all new duet notun sinta dhara